Hello everyone, swagatam janaisu mur video loi tune mur video saise dhanyabad japon korisu aro ajir video tu sabo video tu bhal lagile share koribo subscribe koribo na paribo esok jokmok bom esok sharma angule chocolate bomb jalabo jokmok যদি নজলে আমি দোকান দোকানি গালি দিম চক ইমান ধুনিয়াকে জ্বলাই আছে চক ইমান ধুনিয়া লাগলো ইমান ধুনীয়া লাইক মোৰ গলিত চক ইমান ধুনীয়া লাইক বহুত ধুনীয়া লাইট লগাইছে চক এইটো বিল্ডিং চক কিমান ধুনীয়া লাইট লগাইছে চক চক পৰে পৰে এই ৱালত চক কিমান ধুনীয়া এইটো ঘৰত কিমান ধুনীয়া লাইট লগাইছে মন্দিৰতো মন্দিৰতো লাইট লগাইছে ওপৰতো লাইট লগাইছে এই তলত ইমান ধুনীয়া লাইট বহুত ধুনীয়া লাগিছে ইমান ধুনীয়া লাইট সিহঁতেও লগাইছে চব অলপ ডিফাৰেণ্ট কালাৰৰ লাইট লগাইছে ইমান ধুনীয়া ওপৰত ছেট আপ কৰিছে তাৰপিছত তললৈ লৈ আনিছে চব দেখিছে কিমান ধুনীয়া ইমান ধুনীয়া লাগিছে চব
মোৰ ঘৰৰ লাইট লগাইছোঁ চাওক। একদম চব ওপৰৰ পৰাই তললৈ ইমান ধুনীয়া। আৰু এইটো চাওক গছত লাইট লগাইছোঁ ইমান ধুনীয়াকৈ, বহুত ধুনীয়া লাগিছে চাওক। তেওঁ লগাইছে চাওক কিমান ধুনীয়াকৈ। লাইট লগাব ধৰিছে, লাইটটো এতিয়া ভালকে চেট আপ হোৱা নাই। চাওক কিমান ধুনীয়া লাইট। একদম ভিডিওটো ভাল লাগিলে শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব আৰু লাইক কৰিব নাপাহৰিব। ধন্যবাদ।